দিলেহে ল'ম ভাই ঐ দাদা খেলো বৈকা আহিছিলো খেলো বৈ ঐ তহঁতি যে মোক যে ইয়াত সোমাই থৈছো পাহৰিয়ে গলি নি পাহৰিয়ে গলো মই এতিয়া গাড়ী খেলো আজি কিমাননো গাড়ী খেলিবি আজি নেখেলো ব'ল আজি কিবা বেলেগ এটাকে খেলো সদায় আমি দেখোন গাড়ীকে খেলো আজি কি খেলিবি নহ'লে লুকা ভাকু মোৰচোন লুকা ভাকু খেলিবলৈ মন যোৱা নাই আজি বহি বহিয়ে খেলো বৈ কিবা এটা কি খেলিবি আজি আমি কথাই পাতো কিবা কিবি আমাৰ দেখোন গছ গছনিবোৰ মানুহে কাটিয়ে পেলাইছে খৰিৰ কাৰণে আজিকালি গছ বনবোৰ নাথাকাই হ'ল চবে মানুহে কাটি আমাৰখন গছ গছনিবোৰ কমিয়ে গৈছে আমি ৰুব লাগিব ন আমিচোন সৰুৱে হৈ আছো আমি গছ ৰুবই নোৱাৰিম দেখোন আমি তেতিয়া আমাৰ ফালৰ পৰা কিবা এটা কৰিব লাগিব তেন্তে আমি দায়িত্ববোৰ ভাগ কৰি ল'ব লাগিব কোনে কি আনিব আমাৰ ঘৰত যে ঢেৰ গছ এজোপা ৰোৱানি আৰু মই মাটিয়ে খান্দি দিম ভাইটিয়ে পানী আনিবি মই তেন্তে গছ পালংগে তহঁতি সেইবোৰ যোগাৰ মেলা কৰিবি বল শুনিছা আমাৰ ঘৰতে বোৰ জেগাই নাই চটৰ ওপৰতে ৰুব লাগিব মই মাটি ভৰালো দেই মই পানী আনিলো ময়ো গছ পুলিটো আনিলো ৰুব এতিয়া এইডোখৰতে ৰুম মই গাঁতটো খান্দি দিছো খান তই ৰুই দিবি তই পানী দি দিবি দেই ৰু এইডোখৰতে ৰুই দে মনটো বৰ ভাল লাগিছে আজি আমাৰ আমি আজি ভাল কাম কৰিছো নহয় সেইকাৰণে লাগিছে